মিনিষ্টাৰ ছাৰে সৰ্মানন্দ সোণোৱাল ছাৰে শ্বৰ্টলি ভিজিট কৰিব। ভিজিট কৰাৰ পিছত ইয়াৰ আমদানি ৰপ্তানিৰ যিটো কাম এইটো ষ্টাৰ্ট হ'ব বুলি আমি শুনি আছোঁ। এনে শুনা মতে 69.4 crore জলপথেৰে হ'ব। এইটো ধৰক আমাৰ ভূটানৰ পৰা যি সামগ্ৰী আহিব তাৰ মেটেৰিয়েল হিচাপত আমাৰ এগ্ৰিগেট আহিব, এইটো কেন্দ্ৰবিন্দু হিচাপে দিয়া আপোনাৰ লোডিং আনলোডিং যি আছে ইয়াত হ'ব, আকৌ বাংলাদেশ গুচি যাব। বাংলাদেশৰ পৰা যি আহিব ইয়াত লোডিং আনলোডিং হ'ব, ভূটান গুচি যাব। এইটো বৰ্তমান এইটো চলি আছে। ইধৰ হাম লোক পেহলে তো জেটি কা কাম কৰ ৰহে, ইধৰ পোৰ্ট বনা ৰহে, প্লাছ ইধৰ ক্যা হোগা বাংলাদেশ কে সাথ এক আসাম কা লিংক হোগা, জো ভি মেটেৰিয়েল ৰহেগা ইধৰ সে উধৰ যায়েগা, প্লাছ আপকা ভূটান কে সাথ ইধৰ আসাম মে আয়েগা পেহলে, তো ইধৰ এক মিডিল পইণ্ট হে, তো ইধৰ সে জো মেটেৰিয়েল ৰহেগা ও যায়েগা আপকা বাংলাদেশ পে। इधर मटेरियल इनपुट आउटपुट होगा तो इधर का जो लोकल पब्लिक रहेगा उन लोगों को तो फ़ायदा होगा ही। इधर जॉब जो रहेगा उन लोगों को ज़्यादा ये रहेगा, उन लोगों को मिलने का चांसेस रहेगा, प्लस अदर्स फैसिलिटी भी होगा, क्योंकि मटेरियल इनपुट आउटपुट होने के बाद क्या रहता है, जो लोकल विलेज रहता है वो थोड़ा डेवलप होगा।